নমস্কার প্রিয় বন্ধুসকল, আজি মই ৰেখাজ আছেনছ ৰেচিপিলৈ লৈ আনিলোঁ ফুলকবি। ফুলকবিখিনি আগতীয়াকৈ দেখা গ'ল, মই দেখুৱাব নোৱাৰিলোঁ ভিডিঅ'টো, কাৰণ ভিডিঅ'টো ক'ৰবাত হেৰাই গ'লগৈ। সেই গতিকে মাছখিনি পাই দেখুৱাইছোঁ। মাছত মই হালধি নিমখ সানি ধুনীয়াকৈ লৈ লৈছোঁ, আৰু ফুলকবিখিনিও ধুনীয়াকৈ সৰু সৰুকৈ কাটি, আলু এটাও কাটি মই কেৰাহী এটাত পানীত অকণমান বইল কৰিছোঁ। এয়া দি দিছোঁ মই, হালধি অকণমান দি পেলাই ধুনীয়াকৈ দি ঢাকনখন মাৰি দিছোঁ। 5 মিনিট বা 6 মিনিটমান ৰাখিলেই হ'ব। ৰখাৰ পিছত মই ধুনীয়াকৈ উঠাই দিছোঁ। উঠাই আন এটা কেৰাহী কাটি দিছোঁ। সেই কেৰাহীটোত মই শুকান জলকীয়া, পিঁয়াজ আৰু বিলাহী দি অকণমান সিজাই লৈছোঁ পেষ্ট বনাবৰ কাৰণে। তাৰপিছত আকৌ কেৰাহীটো মই পাতি দিলোঁ। পাতি দি মিঠাতেল দি দিছোঁ। এয়া মিঠাতেল দি দিছোঁ। মিঠাতেলত মই ফুলকবিখিনি যে নমাই থৈছিলোঁ, আলু আৰু ফুলকবি, সেইখিনি ভাজি ল'ম। গেছটো কমাই ল'লোঁ। গোটেইখিনি একেলগতে মই ঢালি ভাজি লৈছোঁ। অকণমান তেলতে ফ্ৰাই কৰি লৈছোঁ। আজিকালি কবিবিলাক প্ৰায় নিসিজেই যে, সেইকাৰণে এনেকৈয়ে বনাব লাগে, নহ'লে খাবলৈ ভালেই নালাগে। এতিয়া এইখিনি নমাই যিখিনি তেল আছিলে তাতে মই মাছকেইডোখৰ দি দিলোঁ। মাছকেইডোখৰ দি আধা ভজা কৰি ল'লোঁ। এয়া উলিয়াই দিছোঁ। পূৰা ভাজিব নালাগে, আধা ভজা কৰি ল'লেই হ'ব। নমাই দিলোঁ। আকৌ কেৰাহীটো পাতি অকণমান তেল দিলোঁ, মিঠাতেল, আৰু আধা চামুচ জিৰা দি দিলোঁ। যিখিনি পেষ্ট মই বনাই থৈছিলোঁ, বিলাহী, পিঁয়াজ আৰু শুকান জলকীয়া 4টামান, সেই পেষ্টখিনি ঢালি দিলোঁ। ঢালি দি লৰাই আছোঁ। লৰাই অকণমান নিমখ, জোখমতে নিমখ দিলোঁ, হালধি দিলোঁ আৰু গৰম মছলা দিলোঁ। দি আকৌ লৰাই আছোঁ। লৰাই কাষতে থকা কেটলিটো গৰম পানী আছিলে, তাৰে গৰম পানী অকণমান দি দিছোঁ। দি লৰাই আছোঁ। এয়া পানীখিনি এৰি দিছে। এৰি দিয়াৰ পিছত যিখিনি কবি মই ভাজি থৈছিলোঁ সেইখিনি তাত ঢালি দিলোঁ। ঢালোঁতে আকৌ এটুকুৰা পৰি গ'ল, বুটলি আনিলোঁ, মই পেলাই দিছোঁ। সেইডোখৰ ধুনীয়াকৈ লৰাই আছোঁ। লৰাই মই ধুনীয়াকৈ কাষতে থকা গৰম পানী, কেটলিটোৰ পৰা গৰম পানী আনি গেছটো অফ কৰি দিলোঁ, কাৰণ দৰকাৰ নাই। এতিয়া পানীখিনি ঢালি দিছোঁ আৰু উতলিবলৈ দিছোঁ। অকণমান উতলিলে মই মাছকেইডোখৰ দিব পাৰিম। এনেকৈ বনাবচোন, খাবলৈ ভালেই লাগে। মাছকেইডোখৰো মই যেতিয়া উতলিব তেতিয়া লাহেকৈ ইয়াত দি দিম। এয়া উতলিছে আৰু মই এপিচ এপিচকৈ মাছকেইডোখৰ দি দিছোঁ। এই মাছকেইডোখৰ যেতিয়া দি দিলোঁ, ধুনীয়াকৈ এতিয়া উতল আহিলে অলপ সময় ৰাখি থ'লোঁ। 3 মিনিটমান ৰখাৰ পিছত ধুনীয়াকৈ সিজি গ'ল আৰু মই ধনিয়া পাত কেইডালমান দি দিলোঁ ধুনীয়াকৈ। আৰু মোৰ চেনেলটো ভাল পালে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিবচোন। আৰু মই এইখিনি ধুনীয়াকৈ আপোনালোকক দেখুৱাবলৈ গৰমে গৰমে সজাই দিলোঁ। ধুনীয়া হৈছে, চাওকচোন। এয়া ধোঁৱা বলি আছে,